শাক উঘলি আছে আৰু বাকী কিবা কিবি নিম ভিডিঅ'টো এটো জেড চাই থাকা ৰ'বা এই শাক উঘলি গৈছে বাকী নি ৰ'বা মই দেখাই আছো তোমালোকক এই দেখিছানে ঐ হে কি শাক উঘলি আছে না হাগিব গৈছা কলমু উঘলি আছা এইবিলাক বাদ দিয়া তুমি যে পথাৰত আহিলা এই পথাৰত আহি কি ভাল পাইছা মোক কোৱাচোন মই মানে শাক চব্জি বুটলি ভাল পাওঁ আৰু আকৌ গোমধানৰ খেতি চাব পাওঁ আৰু কলা খেতি পথাৰ পৰিৱেশটো মজা লাগে আৰু কিবা মুন্নাটো লৈ আহিছা যদি আৰু কিবা চুৰ কৰিবা নেকি আমি চোৱা ধান্দা নাই দে হয় নেকি বলাচোন নহ'লে আজি কিবা শাক চব্জি চাওঁগৈ তাৰপিছত কিবা যদি নিব পাৰোঁ নিম আৰু এইখিনি দেখিছানে এইখিনি আমাৰ গোমধান খেতি হৈছে দেই এইখিনি আমাৰ গোমধান হৈছে আমাৰ দেউতাই কৰিছে আৰু বহুত কষ্ট কৰি কিন্তু কি হ'ব আৰু এতিয়ালৈ ভালকৈ হোৱাগৈ নাই বাৰু দেখিছানে বহুত বাকী আছে সোপা চোৱা এই বহুত সৰু সৰু হৈ আছে এতিয়াও হোৱাগৈ নাই বাৰু বাকী আৰু কিবা কিবি দেখাই আছোঁ ৰ'বা এই তহঁতকেইজনী ইয়াত কি কৰি আছ ইহঁতকেইজনী ইয়াত কি কৰি আছে বাৰু মই তাকে বুজি পোৱা নাই এইখিনি হৈছে আমাৰ গোমধানখিনি ঠিক আছে বহুত কিবা কিবি সৰু সৰু হৈ আছে আৰু ডাঙৰ হোৱা নাই ইমান এটা বাকী এইখিনি মই দেখাই আছোঁ এই তহঁতে কি ভাত পানী খালি নাই খালি ঘাঁহ চাহ খাইছ নহয় ন অঁ ভালকৈ খাবি দেই এইখিনিয়ে হৈছে আমাৰ খেতিডৰা বাকী আজি আহিলোঁ কিবা কিবি অলপ শাক চাক উঘলিবৰ কাৰণে আহিলোঁ আহি কিনে ভাবিলোঁ এটা ভিডিঅ' বনাওঁ নে কি কোৱা এইফালে আহা ঐ ই বৰ ফাল্টু কৰি আছে একা বাকী আমাৰ যিখিনি আলু কৰিছিল আলুখিনি দেখাম ৰ'বা আলুখিনি ক'ত এইটা আৰু ৰঙালাও কৰিছে ৰ'বা দেখাই আছোঁ এতিয়া আমাৰ গাঁৱলীয়া পৰিৱেশ আৰু আমি গাঁৱৰ মানুহ গাঁৱৰ কথা চ' গাঁৱক লৈ আমি গৌৰৱ কৰোঁ ঠিক আছে এইখিনি আমাৰ ৰঙালাও খেতি এইটো আমাৰ ৰঙালাও খেতি ৰঙালাও লাগিছে বাৰু অলপ চলপ নালাগা নহয় কিন্তু চুৰ বহুত হৈছে গম পাইছানে আমাৰ যিটো ৰঙালাও খেতি যে ইয়াত মানে বহুত চুৰ হৈছে গম পাইছানে মই দেখাই আছোঁ ৰ'বা কিমান চুৰ হৈছে কিমান নাই হোৱা লাও বহুত চুৰ হৈছে গম পাইছানে কি ক'বা আৰু আমি নাহোঁ ন তেনেকৈ তাকে লাও কলি চলি পেলাইছে বাৰু